নমস্কাৰ, মই কুমুদ দাস। আৰু আজিৰ এই সন্ধিয়া আমিও কিছু ভক্তিৰসৰ সোৱাদ আপোনালোকক দিবলৈ চেষ্টা কৰিম আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজেদি। আমাৰ লগত নামতিৰ দল আছে, আমাৰ লগত বৰগীত বা ঘোষা পৰিৱেশন কৰিবলৈ শিল্পীৰ দল আছে। কিদৰে ঈশ্বৰ উপাসনাৰ মাজেদিয়ে জীৱনটোক মহীয়ান কৰিব পাৰি বা ভক্তিৰাসত বুৰ গৈ জীৱনটোক অন্য ধৰণে বিচাৰ কৰিব পাৰি, সেই চেষ্টা অব্যাহত ৰাখিম। আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। নামঘোষাৰ ঘোষা এটাৰে অনুষ্ঠান আৰম্ভ কৰিছোঁ। ৰূপম কাকতি আছে, সংগীবৃন্দ আছে, আপোনালোকো থাকিব। নামঘোষাৰে আৰম্ভ কৰিছোঁ। ধন্যবাদ ৰূপম কাকতি। আৰু আমাৰ লগত দুটাকৈ দল, নামতিৰ দল উপস্থিত আছে, নামতি শিল্পী সমাজ আৰু জাগৃতি নামতি দল, তেওঁলোক মালিবাৰীৰ পৰা আহিছে। আমি সকলোৱে মিলি আপোনালোকৰ সৈতে সহযোগ কৰিম আৰু এটা নামৰ মাজলৈ যাম। কিন্তু তাৰ পূৰ্বে শিৱসাগৰত 20গৰাকীৰো অধিক কণ কণ শিশুৱে তেওঁলোকে নাগাৰা নাম একেলগে সংগত কৰিছে, প্ৰশিক্ষণ দিছে অমিয়া নেওক কলিতা আৰু সহকাৰী প্ৰশিক্ষক বিকাশ শইকীয়া। তেওঁলোকৰ কিছু দৃশ্যাংশ, নাগাৰা নামৰ প্ৰশিক্ষণৰ কিছু দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই লৈছোঁ। you
আৰু এবাৰ কাহিলিপাৰা জটিয়াৰ প্ৰণামী শিল্পী সমাজ আপোনালোক আছে আটাইয়ে আপোনালোকৰ নামৰ মাজলৈ গৈছোঁ। যিদৰে আপোনালোকে আৰম্ভ কৰে সেইদৰে আৰম্ভ কৰক, আৰু যিসকলে এই মুহূৰ্তত DY365ৰ এই অনুষ্ঠান চাই আছে তেওঁলোকেও ঘৰৰ প্ৰায় ভক্তিৰসত ডুব যোৱাৰ এটা সুযোগ আপোনালোকৰ জৰিয়তে পাওক। নন্দ জয়
কৃষ্ণ বেলা দুপৰ ভৈলা ও ধেনু লয়া গোপ শিশু বৃন্দাবনে আমার লগত দুটাক নামতির দল উপস্থিত আছে। আমি আজি এই অনুষ্ঠানত শ্রবণ কীর্তন করার প্রয়াস করেছো, এক বিনম্র প্রয়াস আমার এই করবাত ভুলভ্রান্তি থাকিব পারে। জাগৃতি নামতি দল আমার লগত উপস্থিত আছে, বেজেরা বাইহাটা চারিআলির মালিবাড়ির আহিছে। আপনার অনুষ্ঠানের মাজলে গৈছো। কান্দিলা ভূমিত পৰি
কৃষ্ণ কৃষ্ণ হে মাকে মাকে
ৰুক্মিণীৰ সন্দেহ পায়া জগতৰ হৰি তেতিখনে চলি গৈলা কুণ্ডিলন পুৰুষোত্তমৰ প্ৰেম ভকতি সুখক মাত্ৰ নিশ্চয় কৰিলে যিটো জন শৰণ কালৰ পৰা বিধিৰ কিংকৰ গুচি কৰে সদা শ্ৰৱণ কীৰ্তন আৰু সেই শ্ৰৱণ কীৰ্তন যিয়ে পুৰুষোত্তমৰ প্ৰেম ভক্তি সুখৰ আশা কৰি শৰণ লৈ প্ৰতিদিনেই ঈশ্বৰ উপাসনা কৰে বা ঈশ্বৰৰ শ্ৰৱণ কীৰ্তন কৰে সেয়াই নামঘোষাত লিখি থৈ গৈছে। অনুষ্ঠান অব্যাহত থাকিব আৰু কিছু সময় পিছতেই পুনৰ উভতি আহিম এটা বাণিজ্যিক বিৰতিৰ পিছত। আমি পুনৰ উভতি আহিছোঁ এই অনুষ্ঠানত। আমাৰ লগত ৰূপম কাকতি আছে। ৰূপম কাকতি, ভক্তিৰসৰ মাত্ৰা আৰু দুগুণে বৃদ্ধি কৰিবলৈ এইবাৰ এটা টুকাৰী গীত আমি বিচাৰিছোঁ। ও শংকর গুরু জনা ভকত নয়নর মনি ধর্ম প্রসারিলা ভকতি বিলালা
পবিত্র নাম ঘর সাজি গুরুজনা, পবিত্র নাম ঘর সাজি শঙ্কর গুরুজনা, ভকতর নয়নর মণি ধর্ম প্রসারিলা, ভকতি বিলালা পবিত্র নাম ঘর সাজি গুরুজনা, পবিত্র নাম ঘর সাজি। জয় জয় শঙ্কর গুরু, জয় জয়
আমি এই অনুষ্ঠান সামৰিম, এই অনুষ্ঠানৰ পৰা বিদায় ল'ম। কিন্তু এটি দিহানামেৰেই, যিদৰে আপোনালোকে দিহানাম শেষ কৰে, সেই দিহানামৰ কিছু অংশৰে গোটেইটো শেষ কৰিব নোৱাৰিলেও আমি অনুষ্ঠান সামৰিব লাগিব, আৰু দিহানামৰ কিছু অংশৰেই অনুষ্ঠানৰ পৰা আমি বিদায় ল'ম। No.
জাগৃতি নামনি দল আৰু প্ৰণামী শিল্পী সমাজ সকলোকে আমি ধন্যবাদ জনাইছোঁ। আৰু ৰূপম কাকতি সংগীবৃন্দ সকলোৱে তেখেতসকলে বৰগীত বা অন্যান্য টুকাৰী গীতক লৈ বিভিন্ন সময়ত তেখেতসকল ব্যস্ত হৈ আছে, লাগি আছে। আপোনালোককো ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানত উপস্থিত থকাৰ বাবে। আৰু প্ৰিয় দৰ্শকসকল, এয়া এক বিনম্ৰ প্ৰয়াস, ক'ৰবাত ভুল ভ্ৰান্তি থাকিব পাৰে, সৰ্বদোষ নিৰীক্ষণ কৰাৰ আশা কৰি এই অনুষ্ঠানৰ পৰা বিদায় ল'ম। আৰু সকলোৰে জীৱন মংগলময় হওক এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।